শিৱসাগৰত ই ৰিক্সা চালকৰ প্ৰতিবাদ গৰজি উঠিল এ পি ডি চি এলৰ হঠকাৰী সিদ্ধান্তৰ বিৰুদ্ধে। অসম চৰকাৰৰ প্ৰতিষ্ঠান এ পি ডি চি এলে ই ৰিক্সা চালকসকলৰ ক্ষেত্ৰত নতুনকৈ বৰ্ধিত মাচুলসহ ইলেক্ট্ৰিক ভেহিকেল চাৰ্জিং মিটাৰৰ স্থাপনৰ যি হঠকাৰী সিদ্ধান্ত গ্ৰহণ কৰিছে তাৰ বিৰুদ্ধে ক্ষোভিত হৈ পৰিছে ই ৰিক্সা চালকসকল। ৰাজ্য চৰকাৰৰ প্ৰতিষ্ঠান এ পি ডি চি এলৰ এনে হঠকাৰী সিদ্ধান্তক একেমুখে ধিক্কাৰ দিয়াৰ লগতে ই ৰিক্সা চালকসকলে কোনো কাৰণতে বৰ্ধিত হাৰত বিদ্যুৎ মাচুল নিদিয়ে বুলি স্পষ্ট কৰি দিয়ে। ইয়াৰ উপৰি ৰাজ্যৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাক এই বিষয়টোত হস্তক্ষেপ কৰি শিক্ষিত নিবনুৱা যুৱকসকলৰ উপাৰ্জনৰ পথ প্ৰশস্ত কৰিবলৈ আহ্বান জনায়। আমি আজি ইয়াত এইকাৰণে সমবেত হৈছো, এইটো ক'ব বিচাৰিছো, আমাৰ ক্ষুদ্ৰ যি ই ৰিক্সা চালক আছে, ই ৰিক্সা সমাজৰ আটাইতকৈ একদম দুৰ্বল ব্যক্তিসকলে চলায়, আৰু আমি সঁচাকৈ অসমৰ অসমীয়া শিক্ষিত নিবনুৱা চালকসকলে বিভিন্ন সন্থাৰ পৰা বিভিন্ন চৰকাৰীভাৱে লোন লৈ বিভিন্ন আত্মসহায়ক গোটৰ পৰা লোন লৈ আমি এখন ৰিক্সা ক্ৰয় কৰি পেলাই আমি জীৱন নিৰ্বাহ কৰি আছো ইয়াৰ যোগেদি। এতিয়া চৰকাৰৰ যি হতকাৰী সিদ্ধান্ত, ভাৰত চৰকাৰে হওক বা আমাৰ অসম চৰকাৰে হওক, যি আকৌ নতুনকৈ ইলেক্ট্ৰিকেল ভেহিকেল চাৰ্জিং মিটাৰ লগাব বিচাৰিছে, এই মিটাৰত আমাৰ আগতকৈ বহুত বিল আহিব। আমাৰ যিটো ঘৰুৱা ডমেষ্টিক লাইন, সেই লাইনত আমি দিলে আইনমতে জগৰীয়া হ'ম বুলি তেওঁলোকে প্ৰচাৰ কৰিছে, বিভিন্ন আমি মাধ্যমত দেখিছোঁ। আৰু নতুনকৈ মিটাৰ সংযোজন কৰি আমাক যি মানুহ মাৰিব কৰিছে, এই মানুহ মাৰটো কিন্তু আমি বাধ্য হৈ আমি যাত্ৰীসকলৰ ওপৰত দিব লাগিব। কাৰণ চাওক, আমি আজি 10-12 বছৰে আমি শিৱসাগৰ না গোটেই অসমৰ ই ৰিক্সাসকল 10 টকাতে আৱদ্ধ আছোঁ। এজন যাত্ৰীয়ে 10 টকাৰ ওপৰত আমাক কোনোদিন দিব নিবিচাৰে। আমি যিমান কাটৰ অনুৰোধ কৰিলেও এই ভাড়া 10 টকাই এনেকৈ বুলি তেখেতলোকে দাংকুপ মাৰে বা আমাক বিভিন্ন সময়ত দাবী ধমকি দিয়ে, উপলুঙা কৰে, অস্থিৰ ভাষাও কিছুমানে কয়। এতিয়া কথা হ'ল কি, যদি এইভাগেই চৰকাৰখনে আমাক মাধমাৰ দিয়ে, আমি ডেফিনেটলি যাত্ৰীসকলৰ পৰা দুপইচা জোৰ জবস্ত হ'বলৈ আমি বাধ্য হ'ম। শিৱসাগৰৰ পৰা সৈয়দ মুস্তাকুৰ ৰহমানৰ ৰিপৰ্ট, অসম আদিত্য।